নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা বেলেগ ৰেচিপি এটা লৈ আহিছোঁ ৰসমলাই মই স্লাইচ দি আপোনালোকক ৰসমলাই বনাই দেখুৱাম আপোনালোকেতো ৰসমলাই বহুত ধৰণৰ খাইছে কিন্তু ৰসমলাইটো স্লাইচ দি বনাই কেতিয়াও খোৱা নাই আজি মই আপোনালোকক স্লাইচ দি ৰসমলাই বনাই দেখুৱাম আৰু মই ইয়াত কোনো গেছৰ আৰু জুই ব্যৱহাৰ নকৰোঁ মই এইটো এনেও বনাই আপোনালোকক দেখুৱাম আহকচোন মই আজি কেনেকৈ বনাওঁ এই ৰসমলাইখিনি আপোনালোকক মই সকলোখিনি দেখুৱাওঁ এনেকৈ মই স্লাইচ লৈ লৈছোঁ আপোনালোকে সব স্লাইচে ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে এনেকৈ লৈ ল'ব আৰু এই স্লাইচখিনি মই এনেকৈ সাইডকেইটা কাটি ল'ম আপোনালোকে এনেকৈ স্লাইচৰ সাইডকেইটা কাটি ল'ব এনেকৈ মই এই সাইডকেইটা এনেকৈ কাটি ল'লোঁ এই গোটেই স্লাইচখিনি মই এনেকৈ কাটি ল'লোঁ আপোনালোকক এতিয়া এনেকৈ দেখুৱালোঁ এইখিনি মোৰ কটা হৈ গ'ল এতিয়া মই এইখিনি সাইডত থৈ দিছোঁ মই এতিয়া বেলেগ এটা হেৰি দেখুৱাম আপোনালোকক চৰিয়া লৈ লৈছোঁ চৰিয়াত মই এনেকৈ গাখীৰ লৈ লৈছোঁ আধা কাপ আৰু এই গাখীৰখিনি মই ৰাখি দিছোঁ বেলেগ এটা কামৰ কাৰণে এফালে মই এয়া পাউডাৰ গাখীৰ লৈছোঁ পাউডাৰ গাখীৰ মই ইয়াত দিম 4 চামুচ ডাঙৰ চামুচ দি 4 চামুচ দিছোঁ চেণ্টৰ কাৰণে এলাইচি গুড়া আধা চামুচ দিছোঁ আৰু মই এফালে চেনি মই পাউডাৰ কৰি লৈছিলোঁ মই গোটাটো ব্যৱহাৰ কৰা নাই গোটাটো ব্যৱহাৰ কৰিলে মানে চেনি বহুত সময় লাগিব মিক্স কৰোঁতে সেইকাৰণে মই পাউডাৰ কৰি লৈছিলোঁ এতিয়া মই চেনি মিঠা যাৰ যিমান দৰকাৰ সিমানখিনিয়ে খাব মই ইয়াত 4 চামুচ দি লৈছোঁ মিঠাটো আপোনালোকৰ নিজৰ ওপৰত নিৰ্ভৰ আৰু মই এফালে অকণমান কালাৰ ব্যৱহাৰ কৰিছোঁ ইয়াত মই অৰেঞ্জ কালাৰ ব্যৱহাৰ কৰিছোঁ এইখিনি মই অকণমান গাখীৰত অৰেঞ্জ কালাৰ দি থৈ দিছিলোঁ এতিয়া মই এইখিনি ইয়াত দি দিম এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এইখিনি মোৰ এতিয়া মিলোৱা হৈ গৈছে মই ইয়াতে ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিম মই ইয়াত লৈ লৈছোঁ পেস্তা এফালে কাজু বাদাম আৰু এফালে শুকান বাদামটো এইখিনি মই ইয়াত এতিয়া দি দিম এতিয়া মই এইখিনি আকৌ সাইডত থৈ দিম আৰু এটা ষ্টেপ আপোনালোকক মই দেখুৱাই আছোঁ এনেকৈ মই এতিয়া সৰু এটা চৰিয়া লৈ লৈছোঁ এতিয়া মই ইয়াত 3 চামুচ পাউডাৰ গাখীৰ দি লৈছোঁ পাউডাৰ চেনি দি দিছোঁ 2 চামুচ এতিয়া মই ইয়াত এফালে আমুল ক্ৰীম ব্যৱহাৰ কৰিম আপোনালোকে ইয়াত সৰ দি পেলাই ঘৰৰ গাখীৰৰ যিটো সৰ সেইটো দি পেলাই আপোনালোকে ইয়াত সানি ল'ব পাৰিব মই ইয়াত আমুল ক্ৰীম ব্যৱহাৰ কৰিছোঁ এইখিনি মই ইয়াত এতিয়া দি দিম এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম এতিয়া মই এইখিনি এনেকৈ ক্ৰীম বনাই ল'লোঁ এইখিনি আহকচোন মই এতিয়া কি কৰোঁ দেখুৱাওঁ আপোনালোকক এনেকৈ এখন স্লাইচ লৈ ল'লোঁ স্লাইচৰ ওপৰত মই এই ক্ৰীমখিনি লগাই দিম এনেকৈ মই ক্ৰীম লগাই ল'লোঁ তাৰ ওপৰত মই এখন ব্ৰেড দি দিছোঁ এতিয়া মই আকৌ এখন আপোনালোকক দেখুৱাই আছোঁ কৰি এনেকৈ আপোনালোকে ঘৰত বনাই খাব খাই খুব ভাল লাগে
এতিয়া মই এইকেইটা কাটি আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মই এই ব্ৰেড কিটাত এনেকৈ গোটেই ক্ৰীমখিনি সানি ল'লোঁ। এতিয়া মই আপোনালোকক দেখুৱাওঁ। এতিয়া মই ইফালে এখন থাল লৈ লৈছোঁ আৰু মই এনেকৈ এক পিচ ব্ৰেড লৈ লৈছোঁ আৰু মই গাখীৰখিনি যে ৰাখিছিলোঁ এই গাখীৰখিনিত মই এতিয়া এইখিনি এনেকৈ ব্ৰেডখিনি ডুবাই ইয়াত থ'ম। গোটেই ব্ৰেডকেইটা মই এনেকৈ লৈ ল'ম গাখীৰ দি। গোটেই স্লাইচখিনি মই এনেকৈ গাখীৰত ডুবাই এনেকৈ সজাই ল'লোঁ। এতিয়া মই আগত যিখিনি বনাই থৈ দিছিলোঁ গাখীৰ দি, এইখিনি মই ইয়াৰ ওপৰত এতিয়া দি দিম। আপোনালোকেও মোৰ এই ৰেচিপি চাই আপোনালোকেও এনেকৈ বনাই খাব, খাই খুব ভাল লাগিব। আৰু মোৰ এই ভিডিঅ'বিলাক আপোনালোকে সম্পূৰ্ণ চাব। চাই যদি ভাল লাগে তে এটা লাইক কৰি দিব। এনেকৈ মই আপোনালোকক এই ৰসমলাইখিনি বনাই দেখুৱালোঁ। আপোনালোকেও এনেকৈ ঘৰত বনাই খাব আৰু খাই যদি ভাল পায় তে মোক এটা কমেণ্ট কৰি জনাব। আৰু মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো দবাই দিব, যাতে মোৰ পৰা আপোনালোকে নতুন নতুন ৰেচিপিসমূহ পাই থাকে। আকৌ মই আপোনালোকৰ ওচৰলৈ নতুন ৰেচিপি লৈ আহিম। ধন্যবাদ।